সপোনৰ দেশ জীৱনটো এইকাৰণেই সুন্দৰ কাৰণ ইয়াক আমি দুনাই নাপাওঁ সেয়ে জীৱন অমূল্য ইয়াৰ প্ৰতিটো ক্ষণ আমি উপভোগ কৰিব লাগে প্ৰতিটো ক্ষণ প্ৰতিটো ফলৰ সদ ব্যৱহাৰ কৰি জীৱনক সাৰ্থক কৰি তুলিবলৈ যত্ন কৰিব লাগে জীৱন কিমান দীঘল সেয়া জৰুৰী নহয় কিমান দিন জীয়াই থাকিলো সেয়াও দৰকাৰী নহয় জীয়াই থকা দিনকেইটা কেনেকৈ কটালোঁ সেয়াহে বিশেষ জৰুৰী জীৱনটো দুদিনীয়া আজি আছোঁ কাইলৈ নাই সময় কাৰোৰে বাবে ৰৈ নাযায় নিজক কষ্ট নিদিবা প্ৰতিশোধ ল'বলৈ যোৱাটো কষ্টৰে প্ৰতিফলন জীৱনটো সুন্দৰ কৰিবলৈ উঠি পৰি লগা শান্ত হোৱা নদীৰ তলত বোকা শিলো থাকে নদীয়ে সেইবোৰ ঢাকি সৌন্দৰ্যৰ গান গায় নদীৰ দৰে হ'বলৈ চেষ্টা কৰা জীৱনৰ প্ৰত্যেক ক্ষণ নিজৰ উন্নতিৰ বাবে কামত লগোৱা নিজৰ প্ৰাণ ঘূৰি ভাল পাবলৈ শিকা তেতিয়া চাবা দুখবোৰ নিজে নিজে আঁতৰি যাব নাজানো নাজানো এই যাত্ৰাৰ অন্তক'ত নাজানো এই যাত্ৰাৰ শেষ ক্ষণটোৰ কথা তোমাৰ পিছত মই নে মোৰ পিছত তুমি পৃথিৱীৰ বাবে মানুহ নে মানুহৰ বাবে পৃথিৱী এতিয়াই মোক উত্তৰ নালাগে মোক মাতো দি যোৱা তোমাৰ বিশ্বাস সংকট কালত খামুচি ধৰিম তোমাক চকুৰ সন্মুখত নিৰাশাৰ দুখৰ আন্ধাৰ দেখিব পাৰোঁ কিন্তু সময় সাপেক্ষে তুমিতো জানা দুপৰ ৰাতি যিমানেই দীঘল নহওক যিমানেই আন্ধাৰ নহওক সি কেতিয়াও চিৰস্থায়ী নহয় এসময়ত ৰাতি পোৱাবই সেই আশাই মানুহৰ প্ৰাণ ভাল পাবলৈ শব্দৰ প্ৰয়োজন নাই ভাল পোৱাৰ বাবে আলাপৰ প্ৰয়োজন নাই কিছুমান মুহূৰ্তই সকীয়াই থৈ যায় ভাল পোৱাৰ কথা সকলোৱে জীৱনৰ কোনোবা নহয় কোনোবা সময়ত বিষাদেৰে ভাবে মোক কোনেও নুবুজিলে এই যে গলি যাব বুলি জানিও আলফুলে গোটাইছা বৰষুণৰ শিলবোৰ সেয়াই হৈছে ভালপোৱা ভালপোৱাৰ কোনো নাম নাথাকে কেৱল বৈ গৈ থাকে